খহনীয়া ৰুধিবলৈ কাপোৰ পাৰি দিলে বিষয়া অভিযন্তাই। দেখি অবাক গয়া। এক্সিকিউটিভ আহিছে, এছ ডি অ আহিছে, তেওঁলোকক কৈছোঁ যে গঁৰাটো খহে তলত ইৰোচন হৈ আছে, সেইটো কৈছে পানী লিকেজ হৈছে। আমি বুঢ়া হৈ গ'লোঁ, নৈখন কেনেকৈ কৈছে আমি জানো নহয়। আমাক এটা নুশুনিলে, তিপাল এখন ঢাকি থৈ গ'ল, পইচাকেইটা খাই দিলে, বাছ খেলা কথা নৈ উটুৱালৈ গুচি গ'ল। এশতকৈ অধিক গ্ৰাম্য পথৰ অৱস্থা বেয়া। বিধায়কৰ লগত গৈ স্মাৰক পত্ৰ দিলে ৰাইজে। নাজিৰাত দিখৌৰ খহনীয়াই লৈছে কালৰূপ। দিখৌৰ বাঢ়নী পানীয়ে উটুৱাই নিলে নাজিৰা সুন্দৰ পুখুৰী, হোলাল গাঁও আৰু কলিতা গাঁও সংযোগী পি ডব্লিউ ডি পথ। গাঁও দুখনৰ প্ৰায় এশ ঘৰ মানুহৰ যাতায়াত এতিয়া বিচ্ছিন্ন হোৱাৰ পথত। ৰাইজৰ ক্ষোভ। জিঅ' বেগৰ সলনি বিভাগে এখন কাপোৰ দি দিখৌৰ খহনীয়া ৰোধৰ চেষ্টা কৰিছে। সম্প্ৰতি পথটোৰে যাতায়াত বন্ধ। অভিযন্তাৰ বিৰুদ্ধে ক্ষোভ। মাথা মুণ্ড একো নাই ইঞ্জিনিয়াৰ, তেনেকুৱা ইঞ্জিনিয়াৰ মোৰ ঘৰত হালোৱা খাতে বছৰেকৰ হাল নাপালে মই খাবলৈ নিদিওঁ। পথৰ দুৰৱস্থাৰ বাবে দুদিন পূৰ্বে ঠিকাদাৰক অন কেমেৰা ধমক দিছিল বিধায়ক দেৱব্ৰত শইকীয়াই। এইডোখৰত মই এতিয়া গোটেই মই আমাৰ এইফালে আহিছোঁ, এখন ফেনৰ আলি দি সোমাই আহিলোঁ। এইটো কোনে কৰিছে? তই এটা মাটি পেলাই থৈছে এবছৰ আগত বুলি মোক মানে। সোমবাৰে ৰাইজক লগত লৈ বিধ্বস্ত বাট পথ নিৰ্মাণৰ দাবীৰে স্মাৰক পত্ৰ প্ৰদান কাৰ্যসূচীত বিধায়ক দেৱব্ৰত শইকীয়া। নাজিৰা উন্নয়ন খণ্ডৰ বিভিন্ন বাট পথ এতিয়া বানৰ কবলত, যাতায়াতৰ অনুপযোগী। সেয়ে বিভিন্ন অঞ্চলৰ ৰাইজে উপজিলাধিপতিৰ যোগেদি চৰকাৰলৈ প্ৰেৰণ কৰিলে স্মাৰক পত্ৰ। কাৰ্যসূচীত অংশগ্ৰহণ কৰি বিধায়ক দেৱব্ৰত শইকীয়াই ক'লে, মন্ত্ৰীৰ সমষ্টিটো বাটপথৰ অৱস্থা শোচনীয়, বিধায়ক পুঁজিৰেও কৰিব নোৱাৰি কাম। এনৰেগা আঁচনিটো দিব নোৱাৰি শিল। আগতে এনৰেগা আঁচনিৰ লগত শিলগুটি দিছিল, আজিকালি শিলগুটি ল'ব নিদিয়ে। বিধায়ক পুঁজিত শিলগুটি ছটিয়াব পাৰিছিলোঁ, শিলগুটি ল'ব নিদিয়ে। তাৰ ফলত একেবাৰে গাঁৱৰ ৰাইজৰ অৱস্থা বেয়া হৈছে, ওলাই আহিব নোৱাৰে, ভালকৈ স্কুললৈ পঠাব নোৱাৰে ল'ৰা ছোৱালী। আমাৰ হাতত এনেকুৱা ধেৰ মেছেজ আৰু ফটো আছে। মুখ্যমন্ত্ৰীয়ে বাজেটতে গ্ৰামাঞ্চলৰ বাট পথৰ বাবে বিশেষ পুঁজি ঘোষণা কৰিছিল। এতিয়া কিন্তু কোনো কাম হোৱা নাই। গ্ৰামাঞ্চলৰ কামো কৰিব লাগে, চৰকাৰলৈ আহ্বান বিধায়ক দেৱব্ৰত শইকীয়াৰ। নাজিৰাৰ পৰা দেৱজিৎ শৰ্মা, এন কে টিভি প্লাছ।